এটা গুৰুত্বপূৰ্ণ খবৰৰ সৈতে ষ্টুডিঅ'ত মই মঞ্জুল। কোভিড ভেকচিন লৈ যদি কোনো লোকৰ মৃত্যু হয় তেন্তে দায়িত্ব নলয় চৰকাৰে। সৰ্বোচ্চ ন্যায়ালয়ৰ শপত গ্ৰহণত কেন্দ্ৰীয় চৰকাৰে এই কথা স্পষ্ট কৰিছে। এই গুৰুত্বপূৰ্ণ খবৰটো, কোভিড ভেকচিনত মৃত্যু হ'লে দায়িত্ব নলয় চৰকাৰে, শপতনামাত স্পষ্ট কৰিছে কেন্দ্ৰীয় চৰকাৰে এই তথ্য। আৰু সৰ্বোচ্চ ন্যায়ালয়ত দাখিল কৰা শপতনামাত কেন্দ্ৰীয় চৰকাৰে এই কথা স্পষ্ট কৰিছে, যদিহে কোনো লোকৰ ভেকচিন লৈ মৃত্যু হয় তেন্তে তাৰ বাবে দায়ী নহয় চৰকাৰ। আৰু কোভিড ভেকচিনৰ পাৰ্শ্বক্ৰিয়াত মৃত্যু হ'লে দায়িত্ব গ্ৰহণ নকৰে চৰকাৰে, কিন্তু ইয়াৰ পূৰ্বে কোভিড ভেকচিন লোৱাটো বাধ্যতামূলক কৰিছিল কেন্দ্ৰীয় চৰকাৰে, কিন্তু ইয়াৰ পাছতে এতিয়া ওলোটা খৰ মাৰিছে চৰকাৰে, যদি কোনো লোকৰ মৃত্যু হয় তেন্তে দায়িত্ব নলয় চৰকাৰে। আৰু চৰকাৰৰ এই শপতনামাই ভেকচিন লোৱা কোটি কোটি জনতাক এতিয়া শংকালৈ ঠেলি দিছে। কিয় এনেধৰণৰ শপতনামা স্বীকাৰ কৰিছে চৰকাৰে? আৰু দুই কন্যাৰ মৃত্যুৰ তদন্ত বিচাৰি এটা দম্পতীয়ে সৰ্বোচ্চ ন্যায়ালয়ত দাখিল কৰিছিল আবেদন, তাৰ পাছতে এই কথা শপতনামাত প্ৰকাশ কৰিছে যে আমি কোনো ধৰণৰ দায়িত্ব নলওঁ যদিহে কোভিড ভেকচিন লৈ কাৰোবাৰ মৃত্যু হয়। আৰু কেন্দ্ৰক কৈফিয়ত তলব কৰিছিল বিচাৰপীঠে, এই সমগ্ৰ ঘটনাক লৈ কৈফিয়ত তলব কৰিছিল বিচাৰপীঠে। আৰু বিচাৰপীঠৰ তলবৰ পিছতেই ভেকচিনত মৃত্যু হ'লে দায়িত্ব নলয় বুলি স্পষ্ট কৰি দিয়ে চৰকাৰে। আৰু এতিয়া এই খবৰে শংকাত পেলাইছে কোটি কোটি জনতাক, যিহেতু এইখন চৰকাৰে কৈছিল যে কোভিড ভেকচিন লোৱাটো বাধ্যতামূলক, এখন ঠাইৰ পৰা আন এখন ঠাইলৈ যাবলৈ হ'লে আপুনি কোভিড ভেকচিন লোৱা চাৰ্টিফিকেট প্ৰমাণ পত্ৰ দিব লাগিব। তেনে সময়ত পুনৰ ওলোটা খৰ মাৰিছে চৰকাৰে, যদি কোভিড ভেকচিন লৈ কোনো লোকৰ মৃত্যু হয় তেন্তে চৰকাৰে ইয়াৰ বাবে দায়ী নহয়। আৰু এই কথা সৰ্বোচ্চ ন্যায়ালয়ত দাখিল কৰা এক শপতনামাত স্পষ্ট কৰিছে কেন্দ্ৰীয় চৰকাৰে। আৰু কোভিড ভেকচিনৰ পাৰ্শ্বক্ৰিয়াত মৃত্যু হ'লে দায়িত্ব গ্ৰহণ নকৰে চৰকাৰে। আৰু এই খবৰে এতিয়া শংকালৈ ঠেলি দিছে ৰাজ্যৰ, দেশৰ কোটি কোটি জনতাক। ডাঙৰ খবৰ, কোভিড ভেকচিন লৈ কোনো লোকৰ যদি মৃত্যু হয় তেন্তে চৰকাৰ দায়ী নহয়। আৰু এই কথা শপতনামাত স্পষ্ট কৰিছে কেন্দ্ৰীয় চৰকাৰে। আৰু এই শপতনামাই এতিয়া ভেকচিন লোৱা কোটি কোটি জনতাক শংকালৈ ঠেলি দিছে। আৰু দুই কন্যাৰ মৃত্যুৰ তদন্ত বিচাৰি এটা দম্পতীয়ে সৰ্বোচ্চ ন্যায়ালয়ত দাখিল কৰিছিল আবেদন, আৰু তাৰ পাছতে এই আবেদনৰ ভিত্তিত কেন্দ্ৰক কৈফিয়ত তলব কৰিছিল বিচাৰপীঠে। আৰু বিচাৰপীঠৰ তলবৰ পিছতে ভেকচিনৰ মৃত্যু হ'লে দায়িত্ব নলয় বুলি চৰকাৰে স্পষ্ট কৰি দিছে।